নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো মোৰ ইউটিউব চেনেললৈ বন্ধুসকল ভিডিঅ'টোত আপোনালোকলৈ ৰেইনফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউটে মুকলি কৰি দিয়া এডভাৰটাইজমেণ্টখন লৈ আহিছোঁ বন্ধুসকল এতিয়া লৈছোঁ আপোনালোকলৈ ৰেইনফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট যোৰহাটে মুকলি কৰি দিয়া অফিচিয়েল এডভাৰটাইজমেণ্টখন লৈ সো এখন হৈছে তেওঁলোকে মুকলি কৰি দিয়া অফিচিয়েল এডভাৰটাইজমেণ্টখন য'ত তেওঁলোকে মাল্টিটাস্কিং ষ্টাফৰ কাৰণে ৰিক্ৰুটমেণ্টসমূহ কৰিব সো যিসকল ইণ্টাৰেষ্টেড কেণ্ডিডেটসকল আছে তেওঁলোকে পোষ্টত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যনছ এক্সপিৰিয়েঞ্চ চেলেৰীসমূহ আপোনালোকে কিমানকৈ পাব কি ধৰণে পোষ্টত এপ্লাই কৰিব লাগিব লাষ্ট ডেটসমূহ কেতিয়া আছে সেই গোটেই কথাখিনি সম্পূৰ্ণকৈ ডিছকাছ কৰিম সো ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাব তো ৰেইনফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউটে মুকলি কৰি দিয়া এডভাৰটাইজমেণ্টখন চাই আহক ইয়াত আপোনালোকৰ লিখি থোৱা আছে এপ্লিকেশ্যনছ আৰ ইনভাইটেড ফ্ৰম দি চিটিজেনছ অফ ইণ্ডিয়া হু ফুলফিল The requisite qualifications mentioned below in the prescribed format for the following post. আপোনালোকৰ এটা পোষ্ট ৰিক্ৰুটমেণ্ট কৰিব মাল্টিটাস্কিং ষ্টাফৰ কাৰণে ইয়াৰ কাৰণে চেলেৰী হৈছে আপোনালোকৰ 18,000 to 56,900 এটা পোষ্ট ৰিক্ৰুট কৰিব যোনটো আপোনালোকৰ SC সকলৰ কাৰণে ৰিক্ৰুটমেণ্টসমূহ কৰিব পোষ্টত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যনসমূহ কি বিচাৰিছে চাওক সো মিনিমাম আপোনালোকৰ কোৱালিফিকেশ্যন বিচাৰিছে ক্লাছ 10 পাছ যিকোনো এখন ৰিকগনাইজ বৰ্ড বা ইউনিভাৰ্চিটিৰ পৰা লগতে আপোনালোকৰ 3 বছৰ বা তাতকৈ বেছি ৰিলিভেণ্ট ট্ৰেডত এক্সপিৰিয়েঞ্চসমূহ বিচাৰিছে এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ ইয়াতে এজ লিমিট এটা মেনশ্যন কৰি থোৱা আছে মিনিমাম এজ লিমিট হৈছে আপোনালোকৰ 18 বছৰ মেক্সিমাম এজ লিমিট হৈছে আপোনালোকৰ 27 বছৰ যিসকল SC কেণ্ডিডেটছে পোষ্টটোৰ কাৰণে এপ্লাই কৰিব তেওঁলোকৰ 5 বছৰকে এজ ৰিলেক্সেশ্যনসমূহ পাব আপোনালোকে নেক্সট বন্ধুসকল আপোনালোকৰ সিলেকশ্যন প্ৰচিডিউৰটো কি ধৰণে হ'ব ইয়াতে মেনশ্যন কৰি থোৱা আছে সো সিলেকশ্যন প্ৰচিডিউৰটোৰ কাৰণে আপোনালোকৰ অবজেক্টিভ টাইপ কুৱেশ্যন পেপাৰ হ'ব থাকিব আপোনালোকে ৰিটেন এক্সামিনেশ্যনছ দিব লাগিব নেক্সট এতিয়া চাওকচোন আপোনালোকে পোষ্টটোত কি ধৰণে এপ্লাই কৰিব সো এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ তেওঁলোকে এপ্লিকেশ্যন ফৰ্মেট এখন মুকলি কৰিছে এপ্লিকেশ্যন ফৰ্মেটখন আপোনালোকে ফিল আপ কৰি পেলাই RFRI Sotai আপোনালোকে সেন্ড কৰিব লাগিব ইয়াতে আপোনালোকৰ অফিচিয়েল এড্ৰেছটো দি থোৱা আছে দি ডাইৰেক্টৰ ৰেইনফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট Sotai দেওভান যোৰহাট পিন নম্বৰ আছে 785010 এই এড্ৰেছলৈ আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মেটটো সেন্ড কৰিব লাগিব লগতে আপোনালোকৰ ডকুমেণ্টছসমূহ সেন্ড কৰিব লাগিব যেনেকৈ ইয়াতে মেনশ্যন কৰি থোৱা আছে চাৰ্টিফিকেটসমূহ প্ৰভাইড কৰিব লাগিব এজ প্ৰুফৰ কাৰণে মাৰ্কশ্বিটছ চাৰ্টিফিকেটসমূহ আপোনালোকে প্ৰভাইড কৰিব লাগিব এডুকেশ্যনেল কোৱালিফিকেশ্যনছৰ চাৰ্টিফিকেটছখিনি প্ৰভাইড কৰিব লাগিব কেণ্ডিডেট যিসকলে কাষ্টৰ পৰা বিলং কৰিব তেওঁলোকে SC চাৰ্টিফিকেটসমূহ প্ৰভাইড কৰিব লাগিব তো যিসকল কেণ্ডিডেটছে পোষ্টকেইটাৰ কাৰণে এপ্লাই কৰা কেণ্ডিডেটসকলৰ মাজত তেওঁলোকে শ্বৰ্টলিষ্টেড কৰিব শ্বৰ্টলিষ্টেড কেণ্ডিডেটছখিনিক তেওঁলোকে ৰিটেন এক্সামিনেশ্যনছখিনিৰ কাৰণে আপোনালোকক মাতিব চ' ৰিটেন এক্সামিনেশ্যনৰ ভেনু হ'ব আপোনালোকৰ ৰেইনফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউটতে ফৰ্ম ফিল আপ কৰিবৰ কাৰণে আপোনালোকৰ লাষ্ট ডেট হৈছে 2 জানুৱাৰী আগত কেণ্ডিডেটসকলে ফৰ্ম ফিল আপ কৰিব লাগিব মানে আপোনালোকৰ এপ্লিকেশ্যনসমূহ তেওঁলোকৰ এড্ৰেছত গৈ পাবগৈ লাগিব কিবা কাৰণতে যদি আপোনালোকৰ ডিলে হয় পোৱাৰ তেতিয়াহ'লে কোনো কাৰণতে তেওঁলোকে ফৰ্মসমূহ একচেপ্ট নকৰে সেইটো কথা আপোনালোকে মনত ৰাখিব বাকি বন্ধুসকল আপোনালোকে যেতিয়া এনভেলপত ভৰাই পেলাই সেন্ড কৰিব এপ্লিকেশ্যন ফৰ্মেটখন সেন্ড কৰোঁতে আপোনালোকে এনভেলপটোৰ ওপৰতে ক্লিয়াৰলি লিখি দিব লাগিব যে এপ্লিকেশ্যনছ ফৰ দি পোষ্ট অফ মাল্টিটাস্কিং ষ্টাফ হিচাপে ঠিক আছে চ' নেক্সট কোনোবা যদি কেণ্ডিডেটছে ক'ৰবাত কৰি আছে তেতিয়াহ'লে তেওঁলোকে NOC-সমূহ প্ৰভাইড কৰিব লাগিব আপোনালোকে থ্ৰু প্ৰপাৰ্চনেল পোষ্টটোৰ কাৰণে এপ্লাই কৰিব লাগিব বাকি আপোনালোকৰ কমপ্লিট ডিটেইলছৰ কাৰণে ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সতে মই এডভাৰটাইজমেণ্টখন দি থ'ম লগতে আপোনালোকৰ অফিচিয়েল ৱেবছাইটৰ লিংকসমূহ দি থ'ম আৰু আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মেটখনো দি থ'ম আপোনালোকে কাইণ্ডলি ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সত গৈ পেলাই চেক কৰি ল'ব কিবা যদি প্ৰব্লেম হয় আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে চ' বন্ধুসকল ভিডিঅ'টো এটা সামৰণি মাৰিছোঁ ভিডিঅ'টো কেনেকৈ জনাব আপোনালোকে যদি ভিডিঅ'টো আপোনালোকক অলপ সহায় কৰিছে তেতিয়া ভিডিঅ'টো লাইক কৰিব আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে চেনেলটোলৈ যদি প্ৰথম বাৰ আহিছে তেতিয়াহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব লগতে আপোনালোকে বেল আইকনটো প্ৰেছ কৰি ল'ব ধন্যবাদ জয় অসম